সরাইদেউর ঐতিহাসিক লেচাই কোঁৱৰ মৈদাম সংযোগী জৰাজীৰ্ণ পথত ভূঁই ৰুই ৰাইজৰ প্ৰতিবাদ। সৰুপথাৰত ঐতিহাসিক লেচাই কোঁৱৰ মৈদাম সংযোগী জৰাজীৰ্ণ পথত ভূঁই ৰুই ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ। উল্লেখ্য যে সোণাৰী সমষ্টিৰ নাহৰ পুখুৰী গাঁও পঞ্চায়ত তথা বৰপথাৰ আদৰ্শ গাঁৱৰ অন্তৰ্গত ঐতিহাসিক লেচাই কোঁৱৰ সংযোগী প্ৰায় 1 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথটো অসম চৰকাৰৰ গড়কাপ্তানী বিভাগৰ চূড়ান্ত গাফিলতিত দিনে দিনে শোচনীয় অৱস্থালৈ গতি হোৱাত পৰিলক্ষিত হৈছে। পথটোত প্ৰকাণ্ড পুখুৰী সদৃশ দ গাঁত সৃষ্টি হোৱাৰ লগতে গো বাট সদৃশ পথটোত যাতায়াত কৰাত ৰাইজে জীয়াতু ভুগিব লগা হোৱাত আজি গাঁৱৰ ৰাইজ ওলাই আহি পথত ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰে। আজি এই ৰাস্তাত আমি কি কাৰণে ৰুই দেখুৱাব লগা হ'ল, মানে ভূঁই ৰুই দেখুৱাব লগা হ'ল, মানে আমি ইমান কষ্টত আছোঁ, ইমান কষ্ট ভুগিব লগা হৈছে, ল'ৰা ছোৱালী কাৰণেও ভুগিবলগীয়া হৈছে, আৰু বেমাৰী আজাৰ হয় সেইবিলাকৰ কাৰণেও অসুবিধা হৈছে, ঠেলা নোসোমায়, চাইকেল নাযায়, আৰু গাড়ীটো দূৰৰে কথা, বেমাৰী কাণত তুলি নিবলগীয়া হয়, আৰু দুই তিনিজন মানে ধৰিব লগা হয়, এজন মানুহেতো ডাঙৰ মানুহক লছ কৰিব নোৱাৰি, সেইটো আমি মানে ৰাস্তাটো হ'ব হ'ব বুলি কৈ থাকে, আমি হ'ব হ'ব বুলি কৈ থাকে কাৰণে আমি হ'ব এইবছৰ নহয় অহা বছৰ হ'ব, কিন্তু কষ্ট কৰিয়ে থাকিম, আমি কৰিয়ে থাকিম, ইটো বছৰ কষ্ট কৰোঁ, সিটো বছৰ কষ্ট কৰোঁ, নাই আজি নহয় কালি নহয়, এনেকৈ এনেকৈ মানে গৈ আছে দিন। আজি আমি 10-15 বছৰমানৰ আগৰ পৰা এইখিনিকে পায়ে আছোঁ, এইটো ৰাস্তা আগতে আছিলে, গুৱাহাটী আছিলে, এতিয়া ৰাস্তাটো তুলি দিয়াৰ পিছত আৰু অকল এবাৰ নে দুবাৰেই তুলিলে, তাৰপিছত নাই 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 আজিলৈকে হোৱাই নাই। এতিয়া আপুনি চৰকাৰক কি ক'ব? চৰকাৰক এইটোৱে ক'ব বিচাৰিছোঁ যে অনুৰোধ কৰিছোঁ ৰাস্তাটো যেন পকী হ'ব লাগে, আমাৰ যাতে কাৰো আমি দুখঘৰ মানুহৰ ইমান কষ্ট হৈ আছে, এই দুখঘৰ মানুহৰ যেন অলপ সুবিধা হয়, যাতে তেওঁলৈ আমি অনুৰোধ জনাইছোঁ। নাহৰপুখুৰী পঞ্চায়তৰ অন্তৰ্গত বৰহাট বৰপথাৰ গাঁৱৰ ভিতৰতে থকা লেচাই কোঁৱৰ যিটো সংযোগী ৰাস্তাৰ, সেইটো ৰাস্তা অতিকৈ মানে শোচনীয়, যি নেকি স্কুল কলেজৰ পৰা আদি কৰি বজাৰ সমাৰ গোটেইখিনি মানে এইটো ৰাস্তাত বহুতো মানুহ অহা যোৱা কৰা হয়, গতিকে ইমানেই বোকা হৈছে, এআঁঠু বোকালৈ পৰিণত হৈছে, গতিকেলৈ বিভাগীয় কৰ্তৃপক্ষক আমি অতি সোনকালে ৰাস্তাটো যেন পকীকৰণ কৰি দিবৰ বাবে আমি বিভাগীয় কৰ্তৃপক্ষক আহ্বান জনাইছোঁ। চৰাইদেউৰ পৰা ৰুস্তম গগৈ, ৰিপৰ্ট অসম টুডে'।